ভাল দিন আহি আছে বহুত বহুত ধুনিয়া ধুনিয়া দিন আহি আছে আপোনালোকে আশীর্বাদ কৰিব মই হ্যালো এভরিওয়ান সকলোকে বিনি ব্লগসৰ অন্য এটা নতুন ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি একদম ফুল ধামাকা হবলৈ গৈ আছে আজি মনটো বহুত বেছি ফুৰ্তি বহুত এক্সাইটেড হৈ আছো আৰু সেইকাৰণে ভিডিওটো ষ্টাৰ্ট কৰি দিলো আৰু আপোনালোককো এই মোৰ সুখৰ সময়খিনি মানে ভাল লগা মুহূৰ্তখিনিৰ লগত লগত সমভাগী হওক আপোনালোকো আৰু কিহৰ কাৰণে এক্সাইটেড হৈ আছো আজি মানে স্পেচিয়েল কিবা এটা খানা হবলৈ গৈ আছে আমাৰ ঘৰত ধামাকা আৰু স্পেচিয়েল গেষ্ট আহিব আজি গতিকে ভিডিওটো শেষলৈকে চাই থাকিলে সকলোবোৰ গম পাব আমাৰ আজি স্পেচিয়েল গেষ্ট কোন গতিকে মই এতিয়া ভাতত লাগি যাওঁ মাৰ লগত দুইজনী ধুমধাম গতিকে দিনতে যেতিয়া আলহী আহিব গতিকে আপোনালোকে চাই থাকক গাজৰ আনিছে পপচিয়ে আৰু গাজৰ চাৰিটা আনিছে এটা গাজৰত বোলে পাঁচ টকা অ মাই গড এটা গাজৰ পাঁচ টকাকে খাম সবজি কাটি থকার মাজতে কৃষ্ণা আমার স্পেশাল গেস্ট আহি উপস্থিত হয়ে গেল চুপ স্পেশাল গেস্ট আহি উপস্থিত হয়ে গেছে আর কইছিল ফুললি এক্সাইটেড আমি পপসি পুরা পিয়াজ গুছাই আছে এফালে মা তো লাগিয়ে আছে পাকঘরত আর স্পেশাল গেস্টক বহাই বহাই থৈছো সন্মুখত মানে আপোনালোকে যিসকলে আগৰ পৰা একে ষ্টাৰ্টিঙৰ পৰা ভিডিঅ' চাই আছিলে আপোনালোকে জানে মোৰ আগৰ কেমেৰামেন বেলেগ আছিলে মই মানে কেমেৰামেন মই আগতে লগত লৈয়ে ফুৰোঁ কেমেৰামেনটো মোৰ লগত অনবৰতে লাগি থাকেই মানে তেনেকুৱা এজন কেমেৰামেন আজি আমাৰ ঘৰত বহুত দিনৰ পিছত উপস্থিত আছে গতিকে সেয়েহে কৈছোঁ আমাৰ স্পেচিয়েল গেষ্ট আহিছে স্পেচিয়েল গেষ্টক আৰু অলপ স্পেচিয়েল লাগিবৰ কাৰণে একে ঘৰুৱা মানে পৰিৱেশৰ পৰা অকণমান আঁতৰাই আনি অকণমান ধুনীয়া এটা পৰিৱেশলৈ লৈ আহিছোঁ যিহেতুকে আপোনালোকৰ ওচৰত বহুত দিনৰ পিছত লৈ আহিছোঁ স্পেচিয়েল গেষ্টক আৰু যিসকল নতুনকৈ জইন আছে মোৰ আগৰ কাহিনীবোৰতো নাজানেই এই গেষ্টে হাঁহি হাঁহি ক'বই নোৱাৰে এই মুখখন খুলি দিয়া খুলি দিয়া খুলি দিয়া খুলি দিয়া এইয়া আমাৰ গেষ্ট আৰু আপোনালোকে যদি এইখিনি মুহূৰ্তত ভিডিঅটো চাই আছে কমেন্ট কৰি জনাওক এতিয়াই কোন হয় মোৰ কোন হয় চিনি পাইছেনে নাই ষ্টাৰ্টিঙৰ পৰা যিসকল জড়িত হৈ আছে এতিয়ালৈকে তেওঁলোকে হয়তো দেখিয়ে চিনি পাইছে কমেণ্ট কৰিছেই আৰু কিবা এটা কি ক'ম ক কেনেকুৱা লাগিছে আজি কোনে কোনে চিনি পাইছে ক'ব দিলে ক'বলৈ দিছে আপুনি ইমান বছৰৰ মূৰত আমি বিদেশতহে থাকোঁ যেন আমাৰ আজি আনন্দৰ সীমা নাই আচলতে মানে কৈছে আপোনালোকে বেয়াকে নক'ব আজি আমাৰ আনন্দৰ সীমা নাই বহুত বেছি ফূৰ্তি লাগিছে মনটো সেইকাৰণে অনবৰতে হাঁহি আছো খেক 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 কৰি আৰু বান্দৰে মই বান্দৰ হ'লে তোতো বান্দৰেই হ'ব লাগিব এই হৈছে মোৰ সখী একদম সৰু কালৰ সখী হয় একদম সৰু কালৰ সখী আমি একেলগে কেঁচুৱাৰ পৰা জন্মৰ পৰা আমি একেলগে ডাঙৰ হৈছো একেলগে একে একে কাপোৰ পিন্ধো একেলগে ফুৰিবলৈ যাওঁ যি খাওঁ একেলগে খাওঁ একেলগে কিতাপ পঢ়ো একেলগে শুওঁ এনেকৈ একেলগে গাও ধুৱাওঁ এয়াও ৰেকৰ্ড আছে মই বহুত কাহিনী পিছত জনাই আছো বাৰু এয়া মোৰ সখী আচলতে তাইও বিয়া হ'ল মই বিয়া হ'লো দুজনী বিয়া হোৱাৰ পিছত মানে তেনেকে লগ পোৱা হোৱা নাছিলে আমাৰ আৰু কিবা কিবি অলপ কিবা কিবি আৰু আৰু যি কি নহওক ভাল দিন আহি আছে বহুত বহুত ধুনীয়া ধুনীয়া দিন আহি আছে আপোনালোকে আশীৰ্বাদ কৰিব মই ভিডিঅ'টো পিছত জনাই আছো এতিয়া মই ভাতত লাগি ধৰিব কৃষ্ণ গেষ্ট কেৰাহী বহাই থৈ আহিছোঁ এইফালে মাংসখিনি বইল হ'বলৈ দিছোঁ যিহেতুকে আমাৰ গেষ্টে অকল ব্ৰইলাৰহে খায় বেলেগ একো নাখায় স্পেচিয়েল গেষ্টৰ কাৰণে ফ্ৰুটছ কাটিছোঁ আমাৰ স্পেচিয়েল গেষ্টৰ কাৰণে আমাৰ গেষ্টে বোলে এইটো মোবাইলত দেখিছে কিন্তু খাই পোৱা নাই আজি গেষ্টক এইটো খাম এক্সাইটেড নে আজি আকৌ দুবছৰ পিছত কেমেৰামেন হৈছে মোৰ আমাৰ সাগৰী মানে এই নামটো সাগৰী সাগৰী আহিলে মানে আমাৰ আগৰ পৰা ইমান বেছি সাগৰিকা সাগৰিকা সাগৰী আহিলে মানে আমাৰ ইমান বেছি ফূৰ্তি হয় আৰু আগতে মানে তাই আমাৰ ঘৰতে থাকে হয় কি নাই আমাৰ ঘৰতে থাকে মই মানে যেতিয়াই আহোঁ যিয়ে নকৰোঁ মানে সদায় আমি একেলগে থাকোঁ ৰাতিলৈকে হয়নে পঢ়া শুনাও একেলগে আৰু এই মুঠকে একবছৰ সৰু দেই এবছৰ সৰু মুঠকে তাই কেশৰখিনি ধুনীয়া কালাৰ উঠি গ'ল আৰু এইখিনি এতিয়া ধুনীয়াকৈ ঢালি দিম সময় হ'ল আমাৰ পোলাওটো চোৱাৰ পোলাও চাওক ভাল লাগিছে কালাৰটো
আৰু আগতেও দেখাইছো মই পোলাও বনোৱা মায়ে মোক যিহেতুকে শিকাইছিলে আজি ময়ে বনালোঁ মাক সখীয়নীৰ কাৰণে গোটেইবোৰ ৰেডি কৰিলোঁ আৰু চবৰে কাৰণে একদম পূৰা প্লেট সজাই সজাই ৰেডি কৰিছোঁ এইফালে এইফালে এতিয়া খাবই লাগে আৰু তাই যিহেতুকে আজি স্পেচিয়েল কৈ আছোঁ গতিকে তাইৰ কাৰণে স্পেচিয়েলি কিবা কিবি অলপ ৰান্ধা হৈছে লগতে আমিও তাৰ মানে ভোগ কৰিম ইফালে চালাড আছে ৰেডি হৈ আৰু এইফালে দালি এচি লৈ ক'বই নোৱাৰে খাই বৈ হৈ গ'ল আমাৰ আৰু এতিয়া দুই সখীৰ মাজত বাৰ্তালাপ চলি আছে এগৰাকী টোপনি আৰু মই তেওঁৰ হাতখন লৈ পেলাই নেইল পলিচ লগত ব্যস্ত আৰু এইটো মোৰ প্ৰিয় কাম আৰু এটা কথা আপোনালোকক জনাই থওঁ আপোনালোকে আশীৰ্বাদ কৰিব দেই একদম এটা গুড নিউজ আছে ভাল খবৰ আছে মই অতি সোনকালে জেঠাই হ'বলৈ গৈ আছোঁ আৰু আপোনালোকে আশীৰ্বাদ কৰিব দিনকেইটা যায় যেন সোনকালে ভালে ভালে পাৰ হৈ যায় মানে আপোনালোকে দেখাত ডাঙৰ নিচিনা লাগিছে তাই আচলতে শকতটো কিন্তু মানে মোতকৈ সৰু হয় কৈছোঁ তেতিয়া একবছৰ সৰু তাই মোতকৈ একবছৰ সৰু আৰু তাইক আশীৰ্বাদ কৰিব এই দিনকেইটা তাই যেন ভালে কুশলে পাৰ হৈ যায় একদম ধুনীয়াকৈ সুস্থ সবল এটা আমাৰ মাজলৈ মাইনা আহে আৰু অতি সোনকালে জেঠাই হওঁ যেন আশীৰ্বাদ কৰিব আপোনালোকে ক কিবা এটা ক কিবা এটা শেষ কৰা হোৱা নাছিলে আৰু ৰাতিও আজি এটা আমাৰ অতিথি আছে উজ্জ্বল দা উজ্জ্বল ভাই কৃষ্ণ ভৰিয়ে লাগি গৈছে আজি ভাত খোৱা ৰাতিৰ অতিথি আছে নিমন্ত্ৰিত অতিথি উজ্জ্বল দা আৰু খাই বৈও হৈ গ'ল ৰাতি এঘাৰটা বাজিল কেনেকুৱা লাগিল খানা হা মজা ইমানকেইটা ভাত খাইছে বাৰু যি নহওক আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যিসকল নতুনকৈ আহিছে আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই।